নমস্কাৰ আৰম্ভ কৰিছোঁ দূৰসংবাদ ষ্টুডিঅ'ৰ পৰা অস্মিতা গোস্বামী। তেজপুৰৰ যুৱতী নিৰ্যাতনৰ ঘটনা সংঘটিত সন্ধ্যা ভ্ৰমণলৈ অহা যুৱতীক যৌন নিৰ্যাতন যুৱকৰ ঘটনাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি তেজপুৰৰ গুটলুঙত। ঘটনাৰ পিছতে আৰক্ষী জালত পৰিছে অভিযুক্ত লম্পট শ্বাহৰুখ হুছেইন। এখন চাইকেলত আহিছিল দুই নিৰ্যাতনকাৰী। ঘটনাৰ পিছতে পলাতক আনটো লম্পট মিৰাজ আলী। পেছাত শ্ৰমিক আছিল দুয়ো অভিযুক্ত। দুয়োৰে ঘৰ তেজপুৰৰ জোৰগড়ত বুলি জানিব পৰা গৈছে। ইফালে মহাভৈৰৱ আৰক্ষী চকীত এজাহাৰ দাখিল ভুক্তভোগী যুৱতীগৰাকীৰ। দোষী কঠোৰ শাস্তিৰ দাবী স্থানীয় দল সংগঠনৰ। ডিঙত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ প্ৰতিক্ৰিয়া প্ৰকাশ। তদন্ত ক্ষিপ্ৰতাৰে আগবাঢ়িছে, আমাৰ হাতত যথেষ্ট প্ৰমাণ আছে বুলি কয় সিঙে। লগতে পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছে, অপৰাধীয়ে কঠোৰ শাস্তি পাব বুলি উল্লেখ কৰে ডিজিপি জি পি সিঙে। দলবদ্ধ ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে ডিঙত বিশাল প্ৰতিবাদ। শুকুৰবাৰে ৰাজপথলৈ ওলাই আহি সহস্ৰাধিক পুৰুষ মহিলা সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। ধৰ্ষণ কাণ্ডত অভিযুক্ত তিনি ধৰ্ষণকাৰীক কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবীৰ প্ৰতিবাদকাৰী। প্ৰতিবাদত অংশ ল'লে সমষ্টিটোৰ বিধায়িকা শিৱামণি বৰাই। ডিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী। অপৰাধীক শীঘ্ৰে গ্ৰেপ্তাৰৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। অভিযুক্তক ৰেহাই দিয়া নহ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ডিং কাণ্ডৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে, ডিঙত এইটোৱে প্ৰথম ঘটনা নহয়, ইয়াৰ পূৰ্বেও এনে ঘটনা ঘটিছে ডিঙত। লোকসভা নিৰ্বাচনৰ পিছত বিশেষ একাংশ মানুহ উৎসাহিত হৈ এনেধৰণৰ অপৰাধমূলক কাৰ্য সংঘটিত কৰে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে নগাঁও আৰক্ষীৰ তৎপৰতা। ঢিং ধৰ্ষণকাণ্ডৰ মাষ্টাৰ মাইণ্ডক আটক। ধৰ্ষণকাৰী তফজুল ইছলামক আটক নগাঁও আৰক্ষীৰ। তফজুলৰ লগত আছিল আৰু দুই নৰপিশাচ। এখন বাইকত আহিছিল তিনি ধৰ্ষণকাৰী। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঢিঙত আৰক্ষী সঞ্চালক প্ৰধান। ঢিং থানাত উপস্থিত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। ঢিঙৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত তফজুল ইছলামক ডিজিপিৰ জেৰা। নিউজ এইটিনৰ হাতত আহি পৰিছে ঢিঙৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ মাষ্টাৰ মাইণ্ড তফজুল ইছলামৰ ফটো। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ চাঞ্চল্য মাৰ নৌজাওঁতে অসমত স্কুলীয়া ছাত্ৰীক দলবদ্ধ ধৰ্ষণ। নাবালিকা ছাত্ৰীক দলবদ্ধ ধৰ্ষণৰ কেন্দ্ৰ কৰি উত্তাল হৈ পৰিছে ঢিং। এগৰাকী স্কুলীয়া ছাত্ৰীক অন্য সম্প্ৰদায়ৰ তিনি লম্পটে ধৰ্ষণ কৰাৰ পিছতে ঢিঙত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ শুকুৰবাৰে পুৱা 5 বজাৰ পৰা ঢিং আঞ্চলিক ছাত্ৰ সন্থাই অনিৰ্দিষ্টকাললৈ বন্ধ ৰাখিছে ঢিং বজাৰ। ঢিং বজাৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। ধৰ্ষণৰ অভিযুক্ত দোষী কৰাক্ত নকৰালৈকে প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ ৰাইজ তথা দল সংগঠনৰ। এফালে নিশাই ঘটনাস্থলীত ঢিং আৰু নগাঁও আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত। নগাঁও চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন হৈ থকা ভুক্তভোগী কিশোৰীগৰাকীৰ ভাষ্য সংগ্ৰহ কৰে উপ আৰক্ষী অধীক্ষক পাৰমিতা চৰকাৰে। টিউচনৰ পৰা আহি থকা সময়ছোৱাতে তিনি বাসণ্ডৰ কামনাৰ বলি হৈছে নাবালিকাগৰাকী। ভকতগাঁও শ্মশানৰ ওচৰত সংঘটিত হৈছিল এই জঘন্য কাণ্ড। ধৰ্ষণৰ পাছতে এটা ইটা ভাটাৰ ওচৰৰ জংঘলত মুমূৰ্ষ অৱস্থাত পেলাই থৈ গৈছিল নাবালিকাগৰাকীক। পিছত স্থানীয় পথাচাৰীয়ে নাবালিকাগৰাকীক উদ্ধাৰ কৰি ঢিং এফ আৰ ইউত ভৰ্তি কৰে যদিও অৱস্থা সংকটজনক হোৱাত নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয়। শুকুৰবাৰে ঢিঙলৈ ৰাওনা হয় মন্ত্ৰী পীয়ূষ হাজৰিকা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতেই ঢিঙলৈ ৰাওনা হৈছে মন্ত্ৰী পীয়ূষ হাজৰিকা। দলবদ্ধ ধৰ্ষণকাণ্ডৰ বুজ লয় মন্ত্ৰী পীয়ূষ হাজৰিকাই। ডিঙৰ ধৰ্ষণকাণ্ডক লৈ ৰূপহীহাটৰ বেচামাৰীটো ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ। ধৰ্ষণকাণ্ডত অভিযুক্ত দোষীক কঠোৰ শাস্তিৰ প্ৰদানৰ দাবীত শিক্ষাৰ্থীসকলে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। ডিঙৰ ধৰ্ষণকাণ্ডক লৈ বিধায়ক আমিনুল ইছলামৰ প্ৰতিক্ৰিয়া। দোষীক ফাঁচি কাঠৰ ওলমৰ পোষকতা ডিঙৰ বিধায়ক আমিনুল ইছলামৰ। দ্ৰুত আদালতৰ জৰিয়তে ধৰ্ষণকাৰী শাস্তি বিহাৰৰ দাবী ইছলামৰ। ঢিংকাণ্ডক লৈ দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া। সমগ্ৰ অসমতে এনে জঘন্য ঘটনা হৈ আহিছে, এনে ঘটনা ঘটাটো অতি দুৰ্ভাগ্যজনক বুলি কয় দেৱব্ৰত শইকীয়াই। ৰাজ্য চৰকাৰে মহিলা যুৱতী সুৰক্ষা দিব পৰা নাই বুলি ক'লে বিৰোধী দলপতিগৰাকীয়ে। ঢিং দলবদ্ধ ধৰ্ষণকাণ্ড সন্দৰ্ভত কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ প্ৰতিক্ৰিয়া। ৰাজ্যত সংঘটিত হোৱা এই জঘন্য ঘটনা ৰোধ কৰাত ব্যৰ্থ হৈছে গৃহ বিভাগ। বিগত এমাহত 22 গৰাকী মহিলা যুৱতী ধৰ্ষণৰ বলি হৈছে বুলি মন্তব্য কংগ্ৰেছ নেত্ৰীগৰাকীৰ। ঢিং আৰু লক্ষীমপুৰৰ কাণ্ডক লৈ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া। ঢিং কাণ্ডত অভিযুক্ত কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী। লগতে ঘটনাত অভিযুক্তৰ বিৰুদ্ধে 3 মাহৰ ভিতৰত বিচাৰ কৰি শাস্তিৰ ব্যৱস্থা কৰাৰ দাবী জনাইছে বিধায়ক অখিল গগৈয়ে। ঢিং দলবদ্ধ ধৰ্ষণ কাণ্ডৰ গোচৰ ফাষ্ট ট্ৰেক কোৰ্টত বিচাৰৰ প্ৰস্তাৱ তুলিলে বিধায়ক দিগন্ত কলিতা। এই ঘটনাত জড়িত দোষীক ফাঁচি দিয়াৰ দাবী জনালে বিধায়কগৰাকীয়ে। ঢিং কাণ্ডক লৈ উদ্বিগ্ন আছো সভাপতি উৎপল শৰ্মা। সমগ্ৰ ৰাজ্য জোকাৰি যোৱা এই ঘটনা অসমৰ সমাজ জীৱনক কলংকৃত কৰা ঘটনা বুলি মন্তব্য আছোৰ সভাপতিগৰাকীৰ। লগতে অপৰাধী অসম আৰক্ষীলৈ ভয় নকৰে বুলিও ক'লে আছোৰ সভাপতিগৰাকী।
আজি আসুৰ লগতে ঢিংৰ সকলো দল সংগঠনে সাব্যস্ত কৰিছে আন্দোলন ঢিংকাণ্ডত অভিযুক্ত তিনিজনৰ বিকাশক কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান নকৰা পৰ্যন্ত প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ আসু সভাপতি উৎপল শৰ্মাৰ নগৰ ঢিংকাণ্ডক লৈ শিবসাগৰতো তীব্ৰ প্ৰতিক্ৰিয়া এই কাণ্ডক লৈ শিবসাগৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভা অসমীয়া যুৱ মঞ্চকে ধৰি বিভিন্ন দল সংগঠনে তীব্ৰ গৰিহণা দিয়াৰ লগতে দোষী শীঘ্ৰেই কৰাক্ত কৰি কঠোৰতকৈও কঠোৰ শাস্তি প্ৰদানৰ দাবী তোলে ঢিং ধৰ্ষণ কাণ্ডক লৈ ৰহা আঞ্চলিক ছাত্ৰ সন্থাৰ অসম উন্নীত সভাৰ বিষয়ববীয়াৰ প্ৰতিক্ৰিয়া ঢিঙত সংঘটিত নাৰকীয় ঘটনাৰ দোষী উচিত শাস্তি বিহাৰ দাবী জনাইছে ছাত্ৰ সংগঠনটোৱে লগতে ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি অৱনতি ঘটাৰ বাবে গৃহ বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱা বুলিও মন্তব্য কৰিছে সংগঠনটোৱে ঢিংকাণ্ডক লৈ শিৱসাগৰতো একাংশ চাল দল সংগঠনৰ উত্তাল প্ৰতিবাদ শিৱসাগৰ দৌলমুখ চাৰিআলিত উজনি অসম মুছলিম কল্যাণ পৰিষদ আৰু উজনি অসম সন্মিলিত মুছলিম পৰিষদে সাব্যস্ত কৰিলে প্ৰতিবাদ এই ঘটনাত জড়িতসকলক কঠোৰতকৈও কঠোৰ শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদকাৰী দীপাংকৰ পিতৃ মাতৃৰ বিৰুদ্ধে পল্টন বজাৰ আৰক্ষী থানাত বিনিয়োগকাৰীয়ে দাখিল কৰিছে এজাহাৰ লগতে প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰিয়সী মনালিছা দাসৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে ভুক্তভোগীয়ে দুজনকৈ বিনিয়োগকাৰীয়ে তৰিছে গোচৰ ইতিমধ্যে দীপাংকৰ বৰ্মনক বিচাৰি আৰক্ষী আৰম্ভ কৰিছে অভিযান ৰঙিয়াৰ পৰা গ্ৰেপ্তাৰ কৰা ডিবি ষ্টক ব্ৰকিঙৰ একাউণ্টেণ্টে জিতুমণি কলিতাক লগত লৈ ডিবি ষ্টক ব্ৰকিঙৰ কাৰ্যালয়ত অভিযান চলাইছে আৰক্ষীয়ে ৰঙিয়াৰ জিতুমণি কলিতাৰ হাতত আছিল ডিবি ষ্টক ব্ৰকিঙৰ সকলো লেনদেনৰ ডাটা ইফালে ধন ঘূৰাই নোপোৱা বিনিয়োগকাৰীসকল দেওবাৰে খানাপাৰাত গোট খাব বুলি জানিব পৰা গৈছে কিন্তু বিনিয়োগকাৰী বহুতে ডিবি ষ্টক ব্ৰকিঙৰ জৰিয়তে কোনে কিমান টকা বিনিয়োগ কৰিছিল সেয়া প্ৰকাশ কৰা নাই ডিবি কাণ্ডৰে জড়িত সন্দেহত 10 কৰ্মচাৰী আটক 6 যুৱক আৰু 4 যুৱতী সোধা পোছা আৰক্ষীৰ পল্টন বজাৰ আৰক্ষী আটক কৰিছে 10 কৰ্মচাৰী ডিবি ষ্টকৰ কৰ্মচাৰীকেইজন গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আনহাতে আৰক্ষীয়ে শুকুৰবাৰে আটক কৰা ডিবি ষ্টক ব্ৰকিঙৰ কৰ্মচাৰীকেইজন হৈছে গৌৰৱ বৰ্মন চয়নিকা দাস সুজিত দাস নিতুমণি লহকৰ ৰাকেশ লহকৰ পূজা পাটিল এতিয়াও মহানগৰ আৰক্ষীয়ে জেৰা চলাই আছে আটক কৰা ডিবি ষ্টক ব্ৰকিঙৰ কৰ্মচাৰীসকলক ৰাজ্যপুৰৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ লুণ্ঠনৰ ঘটনা পোহৰলৈ আহিছে ভুৱা বিত্তীয় প্ৰতিষ্ঠান গ্ৰামীণ সেৱা নিধিয়ে গ্ৰাহকৰ পৰা লুটিছে লাখ লাখ টকা দক্ষিণ কামৰূপৰ বৰদুৱাৰ বাগানত প্ৰবঞ্চিত গ্ৰাহকৰ মাজত হাহাকাৰ পৰিস্থিতি পলাশবাৰী বৰদুৱাৰ বাগানত প্ৰায় 5 বছৰ পূৰ্বে চলমান মাৰাক নামৰ এজন যুৱক এজনে গ্ৰামীণ সেৱা নিধি নামৰ এটা বিত্তীয় প্ৰতিষ্ঠান স্থাপন কৰিছিল একাংশ লোকে উক্ত প্ৰতিষ্ঠানটোত বিভিন্ন পৰ্যায়ত ধন জমা কৰিছিল কিন্তু শেহতীয়াকৈ সঞ্চয়ৰ ম্যাদ উকলি যোৱাৰ পিছতো গ্ৰাহকক ধন ঘূৰাই দিব পৰা নাই প্ৰতিষ্ঠানটোৱে ভুৱা গ্ৰামীণ সেৱা নিধিয়ে গ্ৰাহকৰ ধন উভতাই দিয়াৰ পৰিৱৰ্তে চলমান মাৰাকে আত্মগোপন কৰিছে বৰ্তমান গ্ৰামীণ সেৱা নিধিৰ কাৰ্যালয়ো বন্ধ হৈ থকাত গ্ৰাহকৰ মাজত এতিয়া লাগিছে হাহাকাৰ আনহাতে এতিয়াও বৰদুৱাৰ বাগানত এনেধৰণৰ বহুকেইটা বিত্তীয় প্ৰতিষ্ঠানে ৰাইজক অধিক মুনাফা দিম বুলি সংগ্ৰহ কৰি আহিছে ধন যাৰ বাবে এনে বিত্তীয় প্ৰতিষ্ঠানৰ প্ৰবঞ্চনাত ভুল নাযাবলৈ ৰাইজক ভুক্তভোগীয়ে আহ্বান জনাইছে তেজপুৰত চিকিৎসকৰ আত্মহত্যা চিপলৈ আত্মহত্যা বিহগুৰি পি এইচ চিত কৰ্মৰত আছিল ডঃ প্ৰাঞ্জল বৰা পাৰিবাৰিক কন্দলৰ বাবে বৃহস্পতিবাৰে নিশা চিকিৎসকজনে কটন ৰোডস্থিত ঘৰৰ ভিতৰতে ডিঙিত চিপ লৈ আত্মহত্যা কৰিছে ঢেকীয়াজুলি চোৰাং কাঠৰ ৰমৰমীয়া বেহা দিন দুপৰতে চাইকেলেৰে সৰবৰাহ হয় চোৰাং কাঠ অসম অৰুণাচল সীমান্তৰ পৰা ঢেকীয়াজুলিলৈ দৈনিক শতাধিক চাইকেলেৰে সৰবৰাহ হয় চোৰাং কাঠ এছাম অসাধু ব্যৱসায়ীয়ে গছ কাটি তহিলং কৰি চোৰাং কাঠসমূহ ঢেকীয়াজুলিলৈ সৰবৰাহ কৰে ভোগ্ৰাজুলি ৰৌমাৰী ঢেকীয়াজুলি সংযোগী পথেৰে দৈনিক শতাধিক চাইকেলেৰে একাংশ শ্ৰমিকে চোৰাং কাঠ সৰবৰাহ কৰে উক্ত কাঠসমূহ সৰবৰাহ কৰাৰ নামত শ্ৰমিকসকলে লাভ কৰিছে 400 টকা মজুৰি ঢেকীয়াজুলিৰ একাংশ কাঠৰ দোকানৰ বাবে সৰবৰাহ হয় চোৰাং কাঠসমূহ কিন্তু এই ক্ষেত্ৰত নিমাত বন বিভাগ বিহালীৰ বুৰৈ ঘাটত পোহৰলৈ আহিছে ধৰ্ষণৰ অপচেষ্টাৰ ঘটনা বিহালীৰ বুৰৈ ঘাটৰ এগৰাকী কিশোৰীক পুৱতি নিশা ঘৰৰ বাহিৰলৈ ওলাই আহোঁতেই কেইজনমান মানৱৰূপী দানৱে মুখত সোপা দি ধৰ্ষণৰ চেষ্টা চলায় অৱশ্যে কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত কিশোৰীগৰাকীক এৰি পলায়ন কৰে পাষণ্ডকেইটাই পিছত কিশোৰীগৰাকীৰ ভাতৃয়ে বিহালী থানাত এজাহাৰ দাখিল কৰিছে বিহালী আৰক্ষীয়ে গোচৰ ভিত্তিত এই কাণ্ডৰ লগত জড়িত থকাৰ সন্দেহত 25 জনক আটক কৰি সোধা পোছা আৰম্ভ কৰিছে লগতে এই ঘটনাত 3 জনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে ফালে লক্ষীমপুৰতো 9 বছৰীয়া কন্যা শিশুক ধৰ্ষণৰ অপচেষ্টা এটা লম্পটৰ মছজিদত আজান দিয়া মাতাবালিয়ে সংঘটিত কৰিছে জঘন্য ঘটনা শিশুটিক ৰাইজে উদ্ধাৰ কৰে যদিও ঘটনাস্থলীৰ পৰা পলায়ন কৰে মাতাবালিয়ে একেদৰে সত্ৰনগৰী মাজুলীতো যুৱতী নিৰ্যাতনৰ ঘটনা কমলাবাৰীত এগৰাকী যুৱতীক নিৰ্যাতনৰ অভিযোগ বিকাশ দত্ত নামৰ এজনৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ এখন দোকানত কৰ্মৰত আছিল যুৱতীগৰাকী যুৱতীগৰাকীক কৰ্মচাৰীৰ হাতত ধৰি টনা জোৰা কৰাৰ অভিযোগ যুৱতী নিৰ্যাতনৰ অভিযুক্ত বিকাশ দত্ত মাজুলী জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য মাজুলী আৰক্ষী থানাত গোচৰ তৰে ভুক্তভোগী যুৱতীয়ে আৰক্ষী আটক কৰিছে অভিযুক্ত বিকাশ দত্তক ভুৱা পুলিচ ৰিপৰ্ট যোগান ধৰি আৰক্ষীৰ হাততে গ্ৰেপ্তাৰ হ'ল আৰক্ষী ধুবুৰীত সংঘটিত হৈছে ঘটনা একাংশ লোকক পুলিচ ৰিপৰ্টৰ নামত ভুৱা ৰিপৰ্ট প্ৰদান কৰিছিল ধুবুৰীৰ আকবৰ আলী নামৰ আৰক্ষীজনে
ধুবুৰী জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ অপৰাধ অনুসন্ধান শাখাত কৰ্মৰত আকবৰ আলী আনহাতে ৰয়েল আলী নামৰ স্থানীয় এজন ডিটিপিৰ দোকানীকো আটক কৰিছে আৰক্ষীয়ে আকবৰ আলীৰ পৰিকল্পনাতে কম্পিউটাৰ দোকানখনত প্ৰস্তুত কৰা হৈছিল ভুৱা পুলিচ ৰিপৰ্ট ধুবুৰী জিলা পৰিবহণ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখত থকা এখন ডিটিপিৰ দোকানত প্ৰস্তুত কৰিছিল ভুৱা পুলিচ ৰিপৰ্ট তাৰ পৰা বিভিন্নজনক ধনৰ বিনিময়ত যোগান ধৰা হৈছিল ভুৱা পুলিচ ৰিপৰ্ট আকবৰ আলী নামৰ আৰক্ষীজনে ডিটিপি কৰা দোকানত পুলিচ ৰিপৰ্ট প্ৰস্তুত কৰি আৰক্ষীৰ চিলমোহৰ চহী কৰি যোগান ধৰা হৈছিল একাংশ লোকক বৰ্তমানে ডিটিপিৰ দোকানী আৰু আৰক্ষী আকবৰ আলীক জেৰা চলাই আছে যদিও বিষয়টো সন্দৰ্ভত বৰ্তমানলৈ আনুষ্ঠানিকভাৱে একো সদৰী কৰা নাই ধুবুৰী আৰক্ষীয়ে মহানগৰ ক্ৰাইম ব্ৰাঞ্চৰ জালত মহিলা প্ৰৱঞ্চক ধৃত মহিলা প্ৰৱঞ্চকগৰাকীৰ নাম পুতলি ডেকা মুখ্যমন্ত্ৰীৰ অএছডি হেমন্ত চৌধুৰীৰ নামত মহিলা প্ৰৱঞ্চকগৰাকীয়ে সংগ্ৰহ কৰিছিল টকা জলসিঞ্চন বিভাগত কৰ্মৰত ধৃত পুতলি ডেকা চাকৰি দিয়াৰ নামত কোটি টকা লুণ্ঠন কৰিছিল মহিলাগৰাকীয়ে বঙাইগাঁও জিলাৰ পাতিদহাত এছ বি আৰ এ টি এম লুট মণিকপুৰ থানাৰ অন্তৰ্গত পাতিদহা ৰেলৱে ষ্টেচনৰ সমীপৰ এ টি এমটোৰ পৰা বৃহস্পতিবাৰে নিশা দুৰ্বৃত্তৰ দলে লুটি নিলে মেচিন ইতিমধ্যে এই ঘটনা সন্দৰ্ভত মণিকপুৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ৱাই বি ৱাই ট্ৰেডিং এপৰ জালিয়াতি সন্দৰ্ভত চি আই ডিয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে বৃহস্পতিবাৰে তদন্ত কৰি দল গহপুৰৰ আৰক্ষী থানাত উপস্থিত হৈ সংগঠনৰ নেতৃবৃন্দৰ পৰা বিষয়টো সন্দৰ্ভত বুজ লয় ইয়াৰ লগে লগে গহপুৰত চি আই ডিয়ে আৰম্ভ কৰিছে ৱাই বি ৱাইৰ ওপৰত তদন্ত ঢেকিয়াজুলিৰ শিঙৰি চাহ বাগিচাৰ মাজত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ গাত ক'লা ৰং সানি থোৱা অৱস্থাত উদ্ধাৰ হোৱা মৃতদেহটো মাদল বাউৰী বুলি চিনাক্ত বিগত চাৰিদিন ধৰি সন্ধানহীন হৈ আছিল যুৱকজন বাংগালুৰু এটা কোম্পানীত কৰ্মৰত এজন যুৱক এসপ্তাহ পূৰ্বে আহিছিল ঘৰলৈ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল গুড ডে অষ্ট্ৰেলিয়াৰ লোকেও ডি বি ষ্টক ব্ৰকিঙত বিনিয়োগ কৰা বুলি জানিব পৰা গৈছে কিন্তু এঞ্জেল ওৱান নামৰ ব্ৰ'কাৰেজ ফাৰ্মে জনোৱা মতে দীপাংকৰ বৰ্মনৰ ক্লায়েণ্টৰ সংখ্যা মাত্ৰ 280 জন ডি বি ষ্টক ব্ৰকিঙৰ অধীনত নহয় দীপাংকৰ বৰ্মনৰ অধীনতহে এই 280 জন লোকে ডিমেট একাউণ্ট খুলি বিনিয়োগ আৰু ট্ৰেডিং কৰিছিল এঞ্জেল ওৱানক যোৱা 12 মাহত দীপাংকৰৰ 44 জন ক্লায়েণ্টেহে ট্ৰেড কৰিছিল যোৱা 12 মাহত দীপাংকৰ আৰু ক্লায়েণ্টৰ ট্ৰেডৰ মূল্য 82,77,367 টকা বাকী যি 23,000 গ্ৰাহকৰ তথ্য পোৱা গৈছে তেওঁলোকৰ এজনৰো পুঁজি শ্বেয়াৰ বজাৰত বিনিয়োগ কৰা নাছিল দীপাংকৰ বৰ্মনে বৰং ষ্টক মাৰ্কেটৰ নামত ক্লায়েণ্টক বুৰ্বক বনাই এম এল এম অৰ্থাৎ মাল্টি লেভেল মাৰ্কেটিং অথবা পিৰামিড স্কিম এটাহে চলাই আছিল দীপাংকৰ বৰ্মনে দীপাংকৰে নতুন গ্ৰাহকৰ পৰা পোৱা ধন পুৰণি বিনিয়োগকাৰীক লাভ হিচাপে ভগাই দিছিল যাৰ ফলত বিনিয়োগ আৰু লাভৰ ভ্ৰম সৃষ্টি হৈছিল আৰু পৰ্যায়ক্ৰমে গ্ৰাহকৰ সংখ্যা বাঢ়ি গৈছিল কিন্তু এই ব্যৱস্থাটোৱেই যিহেতু এক আত্মঘাতী ব্যৱস্থা ধৰণৰ সেয়ে এটা সময়ত ই বন্ধ হোৱাটো নিশ্চিত হৈ আছিল আন এক চিন্তনীয় প্ৰশ্ন হৈছে ডি বি ষ্টক ব্ৰকিঙত ধন বিনিয়োগ কৰা লোকসকলে ধন ঘূৰাই পাবনে ইয়াৰ উত্তৰ পাবলৈ হ'লে জানিব লাগিব দীপাংকৰ বৰ্মনৰ 12টা বেংক একাউণ্টত কিমান টকা আছে বিনিয়োগকাৰীক উভতাই দিব পৰাকৈ ধন আছেনে দীপাংকৰৰ তথ্যমতে দীপাংকৰৰ 10টা বেংক একাউণ্টতেই ধন প্ৰায় নথকাৰ সমান মাত্ৰ 2টা একাউণ্টত আছে 20 লাখমান টকা য'ত 21 জন লোকে 70-80 লাখ টকা পৰ্যন্ত বিনিয়োগ কৰা বুলি দাবী কৰিছে তেনেস্থলত দীপাংকৰৰ বেংকত থকা ধনৰ পৰিমাণৰ পৰা এটা কথা স্পষ্ট হয় যে গ্ৰাহকৰ ধন ঘূৰাই দিব পৰা কোনো সম্ভাৱনা নাই ইপিনে দীপাংকৰ বৰ্মনে সংবাদ শিৰোনাম দখল কৰাৰ পাছতে এঞ্জেল ওৱান নামৰ ব্ৰ'কাৰেজ ফাৰ্মখনে সবিশেষ জনাই দিছে চিবিৰ লগতে এন এছ চি আৰু বি এছ চিৰ দৰে নিয়ামক সংস্থা কাৰ্যত দীপাংকৰ বৰ্মন বিপদত পৰাৰ লগে লগে এঞ্জেল ওৱানে নিজকে নিলগাই আনিলে প্ৰৱঞ্চকটোৰ পৰা নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট এই কণমানিগৰাকীৰ নাম পূৰ্ভিক প্ৰিয়ানুজ বৰুৱা 5 বছৰীয়া পূৰ্ভিকৰ খেল দেখি আপুনিও আচৰিত নোহোৱাকৈ থাকিব নোৱাৰে
এক কথাত যেন এটি ক্ৰিকেট বিস্ময় পূৰ্ভিক প্ৰিয়ানুজ বৰুৱা। পূৰ্ভিকৰ বেটিং বলিঙৰ দক্ষতা দেখিলে মুগ্ধ হ'ব আপুনিও। কণমানি পূৰ্ভিকৰ হাতত আছে যেন ক্ৰিকেটৰ যাদু। ডবকা সামূহিক চিকিৎসালয়ত আয়ুষ্মান কেলেংকাৰী। ডবকা চিকিৎসালয়ৰ চিকিৎসা বিষয়া আবু শ্বৰীফ আকান্ত আৰু এ বি পি এম ইমদাদ চান্দে আয়ুষ্মান ঔষধ যোগানৰ নামত লাখ লাখ টকা আত্মসাতৰ অভিযোগ উঠিছে। সম্প্ৰতি পলাতক হৈ আছে চিকিৎসকগৰাকীৰ লগতে এ বি পি এম জন। ইতিমধ্যে জিলা আয়ুক্ত আয়ুষ্মান কেলেংকাৰীৰ নাম সাঙুৰ খোৱা ডবকা চিকিৎসালয়ৰ ভাৰপ্ৰাপ্ত চিকিৎসা বিষয়া আবু শ্বৰীফ আকান্দক যোগীজন চিকিৎসালয়লৈ বদলি কৰাৰ লগতে একাউণ্টেণ্ট ইমদাদ চান্দক নীলবাগান মডেল চিকিৎসালয়লৈ বদলি কৰিছে। স্বাস্থ্য বিভাগে আয়ুষ্মান ঔষধ যোগানৰ নামত ব্যাপক অনিয়ম সংঘটিত কৰাৰ অভিযোগত ডবকাৰ তিনিখন ফাৰ্মাচীৰ লাইচেঞ্চ বাতিল কৰিছে। লগতে চিকিৎসক এ বি পি এমৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা নিৰ্দেশ অহাৰ পিছতে ডবকা থানাত গোচৰ ৰুজু কৰিছে হোজাই যুটীয়া স্বাস্থ্য সঞ্চালকে। শোণিতপুৰ অসম অৰুণাচল সীমান্তত আবকাৰী অভিযান শুকুৰবাৰে চলাই অভিযানত কেইবা কাৰ্টন অৰুণাচলী সুৰা জব্দ। অৰুণাচল প্ৰদেশৰ ভালুকপুঙৰ পৰা অসমলৈ সৰবৰাহ কৰি থাকোঁতে জব্দ কৰা হয় অৰুণাচলী সুৰাখিনি। দুৰ্গা পূজাৰ পূৰ্বে কুটাঘাতমূলক কাম কৰিবলৈ আলফা স্বাধীনক আহ্বান জনাই আটক হ'ল বীৰ লাচিত সেনাৰ এজন কৰ্মী। আটকাধীন যুৱকজন মনদীপ গোহাঁই। ছচিয়েল মিডিয়াত আলফা স্বাধীনলৈ এটা পোষ্ট লিখাৰ পিছতে আৰক্ষী আটক কৰিছে মনদীপ গোহাঁই। নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰ চাৰি বাংলাদেশী নাগৰিকক আটক। নামনিমুৱা ত্ৰিপুৰা সুন্দৰী ৰেলত ৰেল আৰক্ষী অভিযান চলাই চাৰি বাংলাদেশী নাগৰিকক আটক কৰিছে। ডালাৰক 25,000 টকা দি ত্ৰিপুৰা সীমা পাৰ হৈ ধৃত বাংলাদেশী যুৱকজনে জংঘলৰ পথেৰে অসমত প্ৰৱেশ কৰিছিল। লগতে যুৱতী তিনিগৰাকীয়ে 15,000 টকা দিছিল দালাল চক্ৰক। এতিয়ালৈকে ত্ৰিপুৰাৰ পথেৰে মুঠ 11 বাংলাদেশী সোমাইছে অসমত। নুমলীগড়ত NRLৰ পৰা পাইপ লাইন ফুটাই তেল চুৰি। নুমলীগড় চাহ বাগিচাৰ মাজত দুষ্কৃতিকাৰে পুনৰ NRLৰ পৰা শিলিগুৰিলৈ যোৱা পাইপ লাইন ফুটাই তেল চুৰিকাণ্ড সংঘটিত কৰিছে, যাৰ ফলত ৰাংচালি নৈত বৈছে তেলৰ সোঁত। ঘটনাস্থলীত NRLৰ বিষয়ববীয়া উপস্থিত হৈ পৰ্যবেক্ষণ কৰিছে সমগ্ৰ ঘটনা। ৰঙাপাৰা গুদাম ঘাটত চাৰিদুৱাৰ আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান। আৰক্ষীৰ অভিযানত 47টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ 7টা খালী কণ্টেইনাৰ আৰু এটা চাবোনৰ কেছ জব্দ। গুদাম ঘাটৰ আবু আলী ওৰফে হজৰ আলীৰ পৰা উদ্ধাৰ কৰা হৈছে নিষিদ্ধ ড্ৰাগছখিনি। গোৱালপাৰা জিলাৰ ধুনুভাঙাত অচেতন অৱস্থাত এজন যুৱকক উদ্ধাৰ। ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত গাঠিয়াপাৰালৈ যোৱা পথৰ কাষত অচেতন অৱস্থাত উদ্ধাৰ চুকুৰ আলী নামৰ যুৱকজন। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু নিলগত উদ্ধাৰ কৰা হয় যুৱকজনক। গুৱাহাটীৰ পৰা কোকৰাঝাৰৰ বাঙাল ডুবা দ্বিতীয় খণ্ডৰ ঘৰলৈ গৈ থকা অৱস্থাত কোনো দুৰ্বৃত্তই নিচা খুৱাইছিল চুকুৰ আলী। অচেতন অৱস্থাত উদ্ধাৰ হোৱা যুৱকজনৰ পৰা ধন লুটি নিয়াৰ সন্দেহ। ইতিমধ্যে ধূপধৰা আৰক্ষীয়ে যুৱকজনক উদ্ধাৰ কৰি স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰাইছে। অৱশেষত মুক্তি পালে বীৰ লাচিত সেনাৰ 17 সদস্যই। অনা অসমীয়াৰ পৰিয়াল এটাক অপহৰণ কৰাৰ ঘটনাত বীৰ লাচিত সেনাৰ 17 সদস্য আটক কৰিছিল নুনমাটি আৰক্ষীয়ে। শুকুৰবাৰে শিলচৰৰ পৰা হাইলাকান্দিত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। শিলচৰৰ ৰবীন্দ্ৰ ভৱনত দলীয় বিষয়ববীয়াৰ এক বৈঠকত ভাগ লয় মুখ্যমন্ত্ৰীগৰাকী। কেইবাটাও কাৰ্যসূচীৰ অন্তত হাইলাকান্দিৰ পৰা কৰিমগঞ্জলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। শনিবাৰে শিলচৰ মেডিকেল কলেজ হস্পিতাল পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে। কেইবাটাও কাৰ্যসূচীৰে তিনিদিনৰ বাবে বৰাকলৈ যোৱা মুখ্যমন্ত্ৰীয়ে শনিবাৰে কাছাৰ জিলা আয়ুক্ত কাৰ্যালয়ত অনুষ্ঠিত এখন পৰ্যালোচনা বৈঠকত ভাগ ল'ব। শনিবাৰে শিলচৰ বাৰ এছ'চিয়েচনৰ 150 বছৰীয়া জয়ন্তী উদযাপনত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। উল্লেখযোগ্য যে শনিবাৰে বিয়লিলৈ গুৱাহাটীলৈ ঘূৰি আহিব মুখ্যমন্ত্ৰী। শিলচৰ অসম বিশ্ববিদ্যালয়ত মুখ্যমন্ত্ৰীৰ সাক্ষাৎ ছাত্ৰ ছাত্ৰীসকলৰ। মুখ্যমন্ত্ৰীৰ সৈতে হোৱা বৈঠকত শিলচৰ অসম বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থাৰ সভাপতি শুভম ৰয়ে কেইবাটাও সমস্যা মুখ্যমন্ত্ৰীৰ আগত দাঙি ধৰে। কেওটেকো বিশ্ববিদ্যালয়ৰ ছাত্ৰীৰ সৈতে এজন অটোচালকৰ যৌন নিৰ্যাতনৰ প্ৰসংগ উত্থাপন কৰি ছাত্ৰীসকলৰ নিৰাপত্তাৰ দিশটো বিবেচনা কৰিবলৈ আহ্বান জনাই মুখ্যমন্ত্ৰীক। মুখ্যমন্ত্ৰীয়েও গুৰুত্ব সহকাৰে লৈছে ছাত্ৰীৰ ওপৰত চলা নিৰ্যাতনৰ বিষয়টো। অসম বিশ্ববিদ্যালয়ত অধ্যয়নৰত ছাত্ৰীসকলৰ নিৰাপত্তাৰ দিশটো গুৰুত্ব প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে। ইফালে বিশ্ববিদ্যালয় চৌহদৰ ভিতৰত থকা পৰিবহণৰ সমস্যা দূৰ কৰিবলৈ অনুৰোধ মুখ্যমন্ত্ৰীক। বিশ্ববিদ্যালয় চৌহদত বৈদ্যুতিক বাছৰ ব্যৱস্থা কৰা গল্ফ কৰ্টৰ বাবে বিশেষ ট্ৰেক নিৰ্মাণৰ দাবী জনাই মাজে সময়ে মুখ্যমন্ত্ৰী শিলচৰ অসম বিশ্ববিদ্যালয় চৌহদলৈ আহিবলৈ অনুৰোধ জনায় ছাত্ৰ ছাত্ৰীসকলে। মুখ্যমন্ত্ৰীয়ে 4,00,000 টকীয়া বিচনা উপহাৰ দিলে হাইলাকান্দিৰ এজন যুৱকে। শুকুৰবাৰে হাইলাকান্দিৰ বুয়ালিপাৰ বজাৰৰ কাঠমিস্ত্ৰী জাকিৰ লস্কৰে নিজে নিৰ্মাণ কৰা বিচনাখন মুখ্যমন্ত্ৰী হাইলাকান্দিৰ ভ্ৰমণৰ সময়তে তেওঁক উপহাৰ হিচাপে আগবঢ়ায়। স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত গুৱাহাটীৰ বিজুলী ভৱনৰ সন্মুখত উতাল প্ৰতিবাদ। শুকুৰবাৰে অসম জাতীয় পৰিষদৰ উদ্যোগত AJPৰ নেতাকৰ্মীয়ে বিজুলী ভৱন ঘেৰাও কৰি সাব্যস্ত কৰিলে উতাল প্ৰতিবাদ।
সমগ্র রাজ্যের লগতে মাজুলীতো স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদ অব্যাহত বানগড়া খহনিয়ার বিধ্বস্ত মাজুলীর সোনারীবাড়ী গাঁৱৰ মহিলাসকলে বর্ধিত বিদ্যুতের মাচুল আর স্মার্ট মিটারের বিরুদ্ধে উলাই আহি রাজপথত প্রতিবাদ সাব্যস্ত করে তিতাবৰ বৰহুলাত স্মার্ট মিটারের বিরুদ্ধে উত্তাল প্রতিবাদ বর্ধিত বিদ্যুৎ মাচুল আর স্মার্ট মিটারের বিরুদ্ধে আজি তিতাবৰ বৰহুলাত কেবা শতাধিক ভুক্তভোগীয়ে পরিয়ালে সাব্যস্ত করলে প্রতিবাদ রাজ্যের সঘনায় সংঘটিত ধর্ষণ কাণ্ড সন্দর্ভত মুখ্যমন্ত্রী সম্পূর্ণভাবে ব্যর্থ হয়েছে বলে মন্তব্য অখিল গগৈ জঘন্য ঘটনাসমূহ রোধ করাত বিফল হয়েছে গৃহ বিভাগ মুখ্যমন্ত্রী গৃহমন্ত্রী পদৰ পৰাও মুখ্যমন্ত্রী পদত্যাগৰ দাবী জানাইছে বিধায়ক অখিল গগৈ বিধানসভাত স্মার্ট মিটারের বিরুদ্ধে করা প্রতিবাদের পিছতে বিধায়ক অখিল গগৈর ঘরত লাগিল স্মার্ট মিটার আজি এ পি ডি সি এলে বিধায়কজনের ঘর স্থাপন করে স্মার্ট মিটার মুখ চাপত রক্ষার সরকারের পদক্ষেপ বলে মন্তব্য করলে অখিল গগৈ স্মার্ট মিটারের বিরুদ্ধে গণেশগুড়ির মুখ্য কার্যালয় সমীপত আম আদমি পার্টির প্রতিবাদ হাতত ল্যাম্প লৈ প্রতিবাদে নামিলে আম আদমি পার্টির কর্মীসকল শক্তিমন্ত্রী নন্দিতা গার্লোচার পদত্যাগর দাবি জানায় প্রতিবাদকারীয়ে কৃষ্ণার কলকাতা চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডের বিরুদ্ধে মনু সমদল কৃষ্ণার গান্ধীনগরস্থিত রেইনবো সিনিয়র সেকেন্ডারি স্কুল আর মুলান ডুবিত অবস্থিত নরপতি জাতীয় বিদ্যালয়ের শিক্ষার্থী যুটিয়াভাবে মিলি এই মনু সমদল বাহির করে নাগালেন্ডৰ ভয়ংকৰ ভূমিস্খলন নাগালেণ্ডত হোৱা ধাৰাষাৰ বৃষ্টিপাতৰ ফলত পাহাৰ কহি ডিমাপুৰ হৈ কহিমা যোৱা পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে চাৰিদিন ধৰি ডিমাপুৰ কহিমা পথ বন্ধ হোৱাৰ ফলত নাগালেণ্ডলৈ যোৱা গাড়ীসমূহ মেৰা পানীত হৈ নাগালেণ্ডত প্ৰৱেশ কৰিছে আগৰতলাৰ বানত মৃত্যু হোৱা লোকৰ সংখ্যা 20 জনলৈ বৃদ্ধি শুকুৰবাৰে বানপ্লাৱিত গুমটি জিলা পৰিদৰ্শন কৰিলে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী মানিক সাহাই হেলিকপ্টাৰেৰে বানপীড়িত অঞ্চল পৰিদৰ্শন কৰি সমগ্ৰ পৰিৱেশ বুজ লয় মুখ্যমন্ত্ৰীয়ে গুৱাহাটী মহানগৰীৰ ৰুক্মিণী গাঁৱত শীঘ্ৰে সংযোজন হ'ব নতুন উড়ন সেতু ৰুক্মিণী গাঁৱত ইতিমধ্যে আৰম্ভ হৈছে লোক নিৰ্মাণ বিভাগৰ পৰীক্ষণমূলক প্ৰস্তুতি ৰুক্মিণী গাঁৱত সৃষ্টি হোৱা ভয়াৱহ যানজঁট নিয়ন্ত্ৰণৰ বাবে বিকল্প বিচাৰি এই উড়ন সেতু নিৰ্মাণৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে মেৰাপানীৰ এটা জৰাজীৰ্ণ পথে জলাকোলা খুৱাইছে জিতপুৰ গাঁওবাসীক জিতপুৰৰ পৰা 2 নম্বৰ চৰাইমাৰী সংযোগী পথছোৱা মেৰামতিৰ অভাৱত পথাৰলৈ ৰূপান্তৰিত হৈছে স্থানীয় বিধায়িকা তথা মন্ত্ৰী অজন্তা নেওগক শীঘ্ৰে পথছোৱা নিৰ্মাণৰ দাবী জনাইছে স্থানীয় ৰাইজে নুমলীগড় অব্যাহত হাতী মানুহৰ সংখ্যা নুমলীগড় আৰু বৃহত্তৰ মৰঙী মৌজাত নিশা হলেই বন্যহস্তীৰ উপদ্ৰৱ জনাঞ্চলত উপদ্ৰৱ চলোৱা বন্যহস্তীৰ খেদাত আহত চন্দন গুপ্তা নামৰ এজন যুৱক বাক্সাৰ গোবৰধনাৰ ডুমুৰি গুৰিত প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ স্থানীয় ৰাইজে উদ্ধাৰ কৰা অজগৰডাল মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীৰ হাতত গতাই দিয়া হয় উদ্ধাৰ কৰা অজগৰ সাপটোক পাছত মানাহৰ ঘন অৰণ্যত বনকৰ্মীয়ে মুকলি কৰি দিয়ে সোণাপুৰৰ কচুতলীত উচলিল উচ্ছেদ অভিযান কামৰূপ মহানগৰ জিলা প্ৰশাসন সোণাপুৰ ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বৃহৎ দল উপস্থিতিত সোণাপুৰৰ কচুতলীত চলিল এই উচ্ছেদ অভিযান গোলাঘাটৰ কেইবাটাও ৱাৰ্ডত নগৰ পানী যোগান আঁচনিৰ প্ৰকল্পই জলাকোলা খুৱাইছে ৰাইজক 5 দিন ধৰি এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কেইবাটাও ৱাৰ্ডৰ ৰাইজে গোলাঘাটৰ নগৰ পানী যোগান আঁচনিৰ প্ৰকল্পৰ মেচিনৰ কাৰিকৰী বিজুতিৰ বাবে 5 দিন ধৰি ব্যাহত হ'ল পানী যোগান বাক্সাৰ বৰমাত বিটিচিৰ শিক্ষা বিভাগে বিতৰণ কৰিছে শিক্ষকৰ নিযুক্তি পত্ৰ বৃহস্পতিবাৰে 1999 চনতে ৰৈ যোৱা শিক্ষক শিক্ষয়িত্ৰীৰ 314 গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ নিযুক্তি পত্ৰ প্ৰদান কৰে বিটিচি পৰিষদৰ শিক্ষা বিভাগে নিযুক্তি পত্ৰ বিতৰণ কাৰ্যসূচীত উপস্থিত থাকে বিটিআৰ প্ৰধান প্ৰমোদ বড়ো ৰঙিয়াৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ছেপ্টিত ভয়ংকৰ পথ দুৰ্ঘটনা ৰঙিয়া অভিমুখী দুখন দ্ৰুতবেগী বাইকৰ প্ৰচণ্ড খুন্দা দুৰ্ঘটনাত এগৰাকী মহিলাসহ 3 আৰোহী আহত আহতসকলক স্থানীয় ৰাইজে ততাতৈয়াকৈ ৰঙিয়াৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰোৱায় গহপুৰত ৱাৰিয়ৰ্ছ নামৰ সংস্থাটোৰ এদল মহিলাই দিছে তাঁতবাতিৰ প্ৰশিক্ষণ গহপুৰৰ বৰঙাবাৰীৰ মহিলাসকলক তাঁতবাতিৰ প্ৰশিক্ষণ প্ৰদানৰ লগতে সংস্থাটোৱে বয়ন শিল্পৰ প্ৰশিক্ষণ দিয়াৰো ব্যৱস্থা কৰিছে জাগিৰোড ধৰমতলত বীৰ লাচিত সেনাৰ প্ৰশংসনীয় পদক্ষেপ বীৰ লাচিত সেনা অসম জাগিৰোড আঞ্চলিক সমিতিৰ উদ্যোগত আৰু নেলি শাখা সমিতিৰ সহযোগত পূব ধৰমতুল সংৰক্ষিত বনাঞ্চলত থকা বন্যহস্তীক কলগছ যোগান ধৰা হয় বোকাখাটৰ লতাবাৰীত ঝুমুৰ নৃত্য কৰ্মশালা বোকাখাট লতাবাৰী সাংস্কৃতিক মঞ্চৰ উদ্যোগত আৰু লতাবাৰী চাহ বাগিচাৰ ৰাইজৰ সহযোগত 18 আগষ্টৰ পৰা আৰম্ভ হোৱা এই কৰ্মশালা 300 আসনী আৰু 50 জন ঢুলীয়াক প্ৰশিক্ষণ প্ৰদান কৰা হয় ছাগলী পালনেৰে স্বাৱলম্বী বাইহাটা চাৰিআলিৰ পৰেশ দাস নামৰ লোকজন সুদীৰ্ঘ 20 বছৰে চৰকাৰী কোনো ধৰণৰ সহায় নোলোৱাকৈ গুৰিয়া গাঁৱৰ পৰেশ দাস নামৰ লোকজনে ছাগলী পালনকে বাছি লৈছে উপাৰ্জন কৰাৰ পথ হিচাপে 23 আগষ্টৰ দিনটোৰ প্ৰথম ৰাষ্ট্ৰীয় মহাকাশ দিৱস পালন চন্দ্ৰযান 3ৰ সফলতাৰ উপলক্ষে শুকুৰবাৰে উদযাপন কৰা হয় প্ৰথমটো ৰাষ্ট্ৰীয় মহাকাশ দিৱস সমগ্ৰ দেশৰ লগতে জাগিৰোডৰ অগ্ৰণী শিক্ষানুষ্ঠান শংকৰদেৱ মাধ্যমিক বিদ্যালয়ত এই দিৱস পালন কৰা হয় দেশৰ প্ৰথমটো ৰাষ্ট্ৰীয় মহাকাশ দিৱস 2023 চনৰ 23 আগষ্টৰ দিনটোতে চন্দ্ৰপৃষ্ঠত সফল অৱতৰণ কৰিছিল লেণ্ডাৰ বিক্ৰমে সমগ্ৰ দেশবাসীৰ লগতে অসমৰ ডিব্ৰুগড় জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানতো দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে দেশৰ প্ৰথমটো ৰাষ্ট্ৰীয় মহাকাশ দিৱস
গুৱাহাটী বিশ্ববিদ্যালয়ত সংস্কৃত সপ্তাহ উদযাপনৰ সামৰণি। সংস্কৃত বিভাগৰ উদ্যোগত 16 আগষ্টৰ পৰা আৰম্ভ হোৱা সংস্কৃত সপ্তাহৰ 22 আগষ্টত সামৰণি পৰে। সপ্তাহজোৰা এই উদযাপন কাৰ্যসূচীত সংস্কৃতৰ সাংস্কৃতিক আৰু বিদ্যায়তনিক গুৰুত্বৰ ওপৰত আলোকপাত কৰা হয়। সংস্কৃত সপ্তাহত আধুনিক শিক্ষা আৰু সমাজত সংস্কৃতৰ গুৰুত্বৰ ওপৰতো আলোকপাত কৰা হয়। দুয়োখন অধিৱেশনৰ সভাপতিত্ব কৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৰ্তমানৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপক সুদেনশনা ভট্টাচাৰ্যই। বৰজামগুৰিৰ প্ৰাচীনতম নামঘৰত অনুষ্ঠিত হয় শ্ৰীশ্ৰী শংকৰদেৱ গুৰুজনাৰ ৰচিত অংকীয়া নাট ৰুক্মিণী হৰণ। প্ৰয়াত ধন সিং ডেকাৰ সোঁৱৰণত অনুষ্ঠিত অংকীয়া নাটখনি পৰিৱেশন কৰে চমুৱা গাঁৱৰ শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ একাংশ ছাত্ৰ ছাত্ৰী। উত্তৰাখণ্ডৰ ৰুদ্ৰপ্ৰয়াগত প্ৰকৃতি ৰুদ্ৰৰূপ। ৰুদ্ৰপ্ৰয়াগৰ সমীপৰ খাট গাদেৰাৰ সমীপত সংঘটিত হোৱা ভূমিস্খলনত আবদ্ধ 4 লোকৰ মৃতদেহ উদ্ধাৰ। বৃহস্পতিবাৰে নিশা উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে মৃতদেহকেইটা। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত অঞ্চলটোত সংঘটিত হৈছিল ভূমিস্খলন। ভূপালৰ পৰা হায়দৰাবাদ অভিমুখী এখন যাত্ৰীবাহী বাছ দুৰ্ঘটনাগ্ৰস্ত। বৃহস্পতিবাৰে নিশা পাণ্ডুনাহৰ মহিঘাটত যাত্ৰীবাহী বাছত দুৰ্ঘটনাগ্ৰস্ত হৈ 3 লোকৰ মৃত্যু হোৱাৰ লগতে 42 আহত হয়। ইয়াৰে 5 অৱস্থা সংকটজনক। নেপাল টানাহুন জিলাৰ মাৰচিয়াংডি নদীত বাগৰিল এখন যাত্ৰীবাহী বাছ। দুৰ্ঘটনাগ্ৰস্ত বাছখনত আছিল 40 ভাৰতীয় যাত্ৰী। দুৰ্ঘটনাত 14 যাত্ৰীৰ মৃতদেহ উদ্ধাৰ। পোখৰাৰ পৰা কাঠমাণ্ডুলৈ গৈ আছিল বাছখন। ইউক্ৰেইনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পোলেণ্ডত দুদিনীয়া ভ্ৰমণ সামৰি শুকুৰবাৰে ৰেলযোগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইউক্ৰেইনৰ ৰাজধানী কিভত উপস্থিত হয়। কিভৰ চেণ্ট্ৰেল ৰেলৱে ষ্টেচনত ভাৰতীয় সম্প্ৰদায়ে প্ৰধানমন্ত্ৰীক উষ্ম আদৰণি জনায়।